ছাত্ৰ ছাত্ৰীসকল কি খবৰ তোমালোকৰ আশা কৰোঁ সকলো ভালে আছা তোমালোকে তোমালোকৰ দৈনন্দিন জীৱনত বিভিন্ন ধৰণৰ তথ্য বা ডাটাসমূহ পাই আহিছা যেনে ধৰা অষ্টমমান শ্ৰেণীৰ গণিতৰ এটি পঁচিছ নম্বৰৰ মূল্যায়নত তোমালোকে বিভিন্ন ধৰণৰ নম্বৰসমূহ পাবলৈ সক্ষম হোৱা এই নম্বৰসমূহকে যদি আমি সংগ্ৰহ কৰি থওঁ তেনেহ'লে তাকে আমি তথ্য বুলি ক'ম এতিয়া তোমালোকৰ গণিতৰ পাঠ্যপুথিৰ তথ্যৰ ব্যৱহাৰ নামৰ পাঠটিৰ বিষয়ে আমি কিছু কথা শিকিবলৈ চেষ্টা কৰোঁ আহাচোন তথ্যৰ ধাৰণা স্পষ্ট কৰি দিবৰ কাৰণে তথ্যক মাজে সময়ে লেখৰ জৰিয়তে প্ৰকাশ কৰা হয় যেনে ধৰা সচিত্ৰলেখ বা পিকটোগ্ৰাফ ইয়াত তথ্যবোৰ কি কৰা হয় তথ্যবোৰ এটা প্ৰতীক ছবিৰে উপস্থাপন কৰা হয় দণ্ডলেখ বা বাৰগ্ৰাফ ইয়াত তথ্যসমূহৰ প্ৰদৰ্শন কি কৰা নিৰ্ধাৰিত মানৰ সমানুপাতিক উচ্চতা বিশিষ্ট আৰু সমান প্ৰস্থৰ দণ্ড ব্যৱহাৰ কৰিবলৈ কৰা হয় যৌগিক দণ্ডলেখ বা ডাবল বাৰগ্ৰাফ এইবিধ দণ্ডলেখে দুই ধৰণৰ তথ্য একেলগে দেখুৱায় এতিয়া আমি ফাইভ পইণ্ট ওৱান অনুশীলনীৰ এটা প্ৰশ্নৰ সমাধানৰ জৰিয়তে তথ্যৰ সংগ্ৰহ ডাকচিহ্ন তথা বাৰম্বাৰতা বিভাজন তালিকা কিদৰে প্ৰস্তুত কৰে আৰু দণ্ডলেখ কিদৰে অংকন কৰে তাকে জানিবৰ চেষ্টা কৰোঁ আহাচোন প্ৰশ্নটো চোৱা অষ্টম শ্ৰেণীৰ ছয়চল্লিছজন ছাত্ৰ ছাত্ৰীৰ বগা ৰঙা ক'লা আৰু হালধীয়াত এই ৰং চাৰিটাৰ কোনে কোনটো ৰং ভাল পায় সেয়া তলৰ তালিকাত দেখুওৱা হ'ল প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে যিকোনো এটাহে প্ৰিয় ৰং হিচাপে ল'ব পাৰিব আৰু ৰং চাৰিটা ক্ৰমে ডাব্লিউ আৰ বি আৰু ৱাইৰে চিহ্নিত কৰা হৈছে অৰ্থাৎ ইয়াত বগাৰ বাবে ডাব্লিউ ৰঙাৰ বাবে আৰ কলাৰ বাবে বি আৰু হালধীয়াৰ বাবে ৱাই দিয়া হৈছে তালিকাখন এইখন তলত দি দিছে ডাক চিহ্ন ব্যৱহাৰ কৰি এখন বাৰম্বাৰটা বিভাজন তালিকা প্ৰস্তুত কৰা ইয়াক ব্যাখ্যা কৰিবলৈ এডাল দণ্ডলেখ অংকন কৰা এতিয়া তোমালোকে এই ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন এই ডাকচিন নম্বৰনো কেনেকৈ দেখুৱাবা চোৱা একৰ বাবে এডাল আঁচ দিবা দুইৰ বাবে দুডাল আঁচ দিবা তিনিৰ বাবে তিনিডাল আঁচ দিবা চাৰিৰ বাবে চাৰিডাল আঁচ দিবা পাঁচৰ বাবে কি কৰিবা চাৰিডাল আঁচ দিবা আৰু এডাল পথালিকে কাটি দিবা এনেকৈ তাৰপিছত ছয় বাবে সেই পাঁচটো আৰু এডাল এনেদৰে চোৱা সাত আঠ ন দহ একটা এনেকুৱা ধৰণেৰে কৰা হৈছে ইয়াত আমি এখন তালিকাখন বনাই লৈছোঁ এনেকৈ ৰঙৰ নাম ডাক চিহ্ন তাৰপিছত বাৰংবাৰটা বা সংখ্যাবিলাক এতিয়া আমি প্ৰতিটো ৰঙৰ বাবে ইয়াত ডাক চিহ্নবিলাক হিচাপ কৰি চাওঁ চাবা তাৰপিছত ডাব্লিউৰ বাবে আমি হিচাপ কৰি চাওঁ আৰু সেইমতে কাটি যাম ডাকচিহ্ন কি কি হ'ব হিচাপ কৰা ডাব্লিউ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ এঘাৰটা ডাব্লিউ গতিকে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ এঘাৰডাল ডাকচিহ্ন ইয়াত বহিলে আঠ বহিলে গতিকে ইয়াত বাৰম্বাৰ এটা হ'ব এঘাৰ ঠিক আছে এতিয়া আমি আৰৰ সংখ্যা চাওঁ আৰ কিমান আছে সেইমতে তাত ডাক চিহ্ন বহাম আৰবোৰ কাটি যোৱা হিচাপ কৰি কৰি এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ আৰু নাই গতিকে আমি দেখিলোঁ যে আৰো এঘাৰটা ওলালে গতিকে আৰৰ কাৰণেও ডাকচিহ্নত এঘাৰডাল আঁচ পৰিলে গতিকে সংখ্যা ইয়াতো হ'ল বাৰম্বাৰটা বা সংখ্যা এঘাৰ এতিয়া আমি বি কেইটা আছে চাওঁ হিচাপ কৰি চোৱা বি এক দুই তিনি চাৰি পাঁচ অঁ এটা থাকি গৈছে ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য গতিকে বিছ চৈধ্যটা চোৱা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য সেইমতে বাৰংবাৰটা সংখ্যা হ'ব ইয়াত চৈধ্য এতিয়া ৱাই কেইটা আছে আমি চাওঁ ৱাইবোৰ হিচাপ কৰোঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ ৱাই ওলালে দহটা গতিকে আমি ডাকচিহ্নত দহডাল আঁচ মাৰোঁ আৰু ইয়াত বাৰম্বাৰটা সংখ্যা হ'ব দহ এতিয়া আমি মুঠ কিমান হ'ল হিচাপ কৰি চাওঁ চোৱা মুঠ হিচাপ কৰা যদি এঘাৰ এঘাৰ চৈধ্য আৰু দহ লগ লাগি পেলাই তোমাৰ হ'ব ফৰ্টি ছিক্স চন্দ্ৰলেখডাল আকৌ এডাল চোৱা এডাল এক্স অক্ষ আৰু এফালে এডাল ৱাই অক্ষ আৰু এয়া জিৰ'ৰ পৰা ষ্টাৰ্ট হৈছে এতিয়া এক্স অক্ষত আমি কি দিম আমি ৰঙৰ নামবিলাক দি যাম ৰঙৰ নাম ইফালে তাৰপিছত ৱাই অক্ষৰত আমি কি দিম ছাত্ৰ ছাত্ৰীৰ সংখ্যা ছাত্ৰ ছাত্ৰীৰ সংখ্যা এতিয়া ডাব্লিউৰ কাৰণে আমি ইয়াত দণ্ডলেখডাল আকৌ ডাব্লিউ বাৰং বাৰটা যিহেতু এঘাৰ গতিকে আমি কেনেকৈ আঁকিম এতিয়া চাই যাবা প্ৰথমতে আমি ৱাই অক্ষত সমান সমান দূৰত কিছুমান ডাক দি যাম গতিকে আমি পাঁচ চেণ্টিমিটাৰ হিচাপত লৈছোঁ দূৰত্ব প্ৰতি পাঁচ চেণ্টিমিটাৰ দূৰে দূৰে এটা দাগ দি যাওঁ এক এইটো এটা দাগ এনেকৈ এনেকৈ আমি কিছুমান দাগ দি যাওঁ প্ৰতি পাঁচ চেণ্টিমিটাৰ দূৰে দূৰে ইয়াত যিহেতু চৈধ্যলৈকে আছে বাৰংবাৰটা গতিকে আমি ইয়াত চৈধ্যলৈকে এক দুইকৈ লৈ যাব লাগিলে আমাৰ দণ্ডডাল বৰ দীঘল হ'ব বেছি গতিকে আমি কি কৰিম দুই চাৰি ছয় আঠ দহ বাৰ চৈধ্য ষোল্ল এনেকুৱা ধৰণেৰে একোটাকত ডাক দি যাম আমি এতিয়া মনত ৰাখিবা প্ৰতিডাল দণ্ড সমান সমান দূৰত হ'ব লাগিব গতিকে আমি ডাব্লিউ দণ্ডডাল আঁকিবলৈ ওলাইছোঁ প্ৰতি পাঁচ চেণ্টিমিটাৰ দূৰে দূৰে আকৌ আমি এনেকৈ ডাক দি যাম চোৱা এয়া আমি কিছুমান ডাক দি গৈছোঁ যাতে আমাৰ প্ৰতিডাল দণ্ড সমান প্ৰস্ত আৰু সমান দূৰত্ব হয় ঠিক আছে এতিয়া ডাব্লিউৰ কাৰণে ইয়াত হ'ল এঘাৰ ইয়াত চাওঁ আমি দহ আৰু বাৰৰ মাজত হ'ব যিহেতু এঘাৰ নাই গতিকে আমি এনেকুৱা ধৰণে চিন এটা দিলে আমাৰ সুবিধা হয় পাছত আমি সেইটো পেঞ্চিলে মোহাৰি দিম এনেকৈ চিন এটা আমি দি ল'ব পাৰোঁ ডাব্লিউ দণ্ডডালক এঘাৰৰ পালেগৈ চোৱা এইডাল আমি আঁকিলোঁ এইডাল ডাব্লিউ দণ্ডডাল এডাল হৈ গ'ল ডাব্লিউ দণ্ডডাল ইয়াৰ পিছত আমি আকৌ আৰৰ বাবে দণ্ডডাল আঁকিম চোৱা গতিকে আৰৰ দণ্ডলেখত কিমান আছে তাত বাৰংবাৰটা এঘাৰ নহয় জানো আকৌ আগৰডালৰ সমানেই হ'ব চোৱা সমান দূৰত আমি এনেকৈ চিন দিলোঁ এয়া চোৱা অলপ অগা পিছা বা দাগ বেয়াকৈ থাকি গ'লে একো নহয় আমি মোহাৰি দিব পাৰিম গতিকে দুইডাল সমান সমান দূৰত্বত সমান সমান জোখৰ চোৱা এডাল এঘাৰ ডাব্লিউৰ বাবে এইডাল আৰৰ বাবে এইডাল আমি বীৰ বাবে দণ্ডলেখডাল আঁকিম বীৰ বাৰং বাৰটা চৈধ্য গতিকে ইয়াত চোৱা এয়া চৈধ্যত আমি এনেকৈ দাগ এটা আগতীয়াকৈ দি ল'লোঁ দি ল'লে আমাৰ কি হয় এইডাল অঁকাত সুবিধা হয় আৰু গতিকে সেইডাল আমি আঁকিম বীৰ বাবে চোৱা দণ্ডলেখডাল এইডাল বীৰ দণ্ডলেখ ইয়াত হৈ গ'ল বাৰম্বাৰ এটা চৈধ্য গতিকে চৈধ্য পালেগৈ তাৰপিছত আমি ৱাইদণ্ডলেকডাল আঁকিম ৱাইৰ বাবে যিহেতু বাৰম্বাৰ এটা দহ আছে গতিকে ইয়াত আমি দহলৈ এটা এনেকৈ চিন দি যাম চোৱা চিন এটা দি ল'ম দহলৈকে দি পেলাই কি কৰিম সেইডাল দণ্ড আমি তেনেদৰে আঁকিম এইডাল হৈছে ৱায়ুদণ্ডডাল ইয়াত আমি চৈধ্য লিখি দিম বি দণ্ডডালৰ ওপৰত আৰু ৱাই দণ্ডডালৰ ওপৰত আমি দহ লিখি দিম আৰু এনেকৈ যিখিনি ওলাই থাকিলে অংশ সেইখিনি আমি ইৰেজাৰ দি পেলাই মোহাৰি দিলে আমাৰ হৈ যাব গতিকে আমাৰ দণ্ডলেখডাল আঁকি হৈ গ'ল সেই প্ৰশ্নটো যিহেতু আমি প্ৰতিটো সমান সমান দূৰত্বত দুই চাৰি ছয় আঠ এনেকৈ ধৰি গ'লোঁ অৰ্থাৎ এক একক সমান দুই এনেকুৱা হিচাপত ধৰি গ'লোঁ গতিকে আমি ইয়াত লিখিম এক একক সমান দুজন ছাত্ৰ ছাত্ৰী ছাত্ৰ ছাত্ৰীসকল আজি আমি বাৰং বাৰটা বিভাজন তালিকা কিদৰে প্ৰস্তুত কৰে আৰু দণ্ডলেখ কিদৰে অংকন কৰে তাকে আমি শিকিলোঁ পৰৱৰ্তী ক্লাছত আৰু আমি ইয়াতকৈ অলপ বেছি কথা জানিবলৈ চেষ্টা কৰিম আজিলৈ ইমানতে এৰিলোঁ ধন্যবাদ